এদিনীয়া বিশ্বকাপ ক্ৰিকেটত খালিস্তানীৰ ভাবুকি। 5 অক্টোবৰত নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত উৰুৱাব খালিস্তানী পতাকা। খালিস্তানী সন্ত্ৰাসবাদী ৰপতৱন সিং পান্নুৰ ভাবুকি। এদিনীয়া বিশ্বকাপ ক্ৰিকেটৰ ফাইনেল কাউণ্টডাউন ইতিমধ্যে আৰম্ভ হৈ গৈছে। 11 বছৰৰ মূৰত 5 অক্টোবৰৰ পৰা ভাৰতত অনুষ্ঠিত হ'ব এদিনীয়া বিশ্বকাপ ক্ৰিকেট। আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত ইংলেণ্ড নিউজিলেণ্ডৰ মাজত অনুষ্ঠিত হ'ব এদিনীয়া বিশ্বকাপৰ প্ৰথমখন মেচ। দৈনিক ভাস্কৰৰ এক প্ৰতিবেদন অনুসৰি ছিক ফৰ জাষ্টিছ নামৰ সন্ত্ৰাসবাদী সংগঠনটোৰ নেতা ৰপতৱন সিং পান্নুৱে হুংকাৰ দিছে ভাৰতক। ভাৰত ৰাহি খালিস্তান আন্দোলনৰ নামত ছিক ফৰ জাষ্টিছ নামৰ এটা সংগঠন চলোৱাৰ মূল মাষ্টাৰ মাইণ্ড ৰপতৱন সিং পান্নু। এগৰাকী সন্ত্ৰাসবাদী নেতাই এটা অডিঅ' সামাজিক মাধ্যমত শ্বেয়াৰ কৰি কয়, 5 অক্টোবৰৰ পৰা ক্ৰিকেট বিশ্বকাপ নহয়, কিন্তু সন্ত্ৰাসবাদ বিশ্বকাপ 5 অক্টোবৰৰ পৰা আৰম্ভ হ'ব। গুজৰাটৰ আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত উৰিব খালিস্তানী পতাকা। উল্লেখ্য যে পান্নুৰ এই অডিঅ'টো বিভিন্ন আইডিৰ পৰা পান্নুৰ সমৰ্থকসকলে কৰি আছে ভাইৰেল। কানাডাত নিহত হোৱা হৰদীপ সিং নিজ্জাৰ হত্যাকাণ্ডৰ প্ৰতিশোধ ল'ব খালিস্তানী সন্ত্ৰাসবাদী ৰপতৱন সিং পান্নুৱে। ইফালে খালিস্তানীৰ ভাবুকিৰ বাবে গুজৰাট আৰক্ষীয়ে সহায় বিচাৰিছে কেন্দ্ৰীয় সংস্থাসমূহৰ পৰা। ইতিমধ্যে ৰপতৱন পান্নুৰ বিৰুদ্ধে আহমেদাবাদৰ চাইবাৰ চেলত দাখিল হৈছে এজাহাৰ। আহমেদাবাদ চাইবাৰ ক্ৰাইমৰ DCP অজিত ৰাজিয়ানে সংবাদ মাধ্যমৰ আগত কয়, নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি আমি কেন্দ্ৰীয় সংস্থাসমূহৰ পৰা সহায় বিচাৰিছো। এতিয়া এই বিষয়টোত আহমেদাবাদ চাইবাৰ ক্ৰাইমৰ সৈতে একেলগে কাম কৰিব দেশৰ শীৰ্ষ সংস্থাই NIA, ৰ চেণ্ট্ৰেল IBU অন্তৰ্ভুক্ত হ'ব। আনুষ্ঠানিকভাৱে আমিও কাম আৰম্ভ কৰিছো। উল্লেখ্য যে মঙলবাৰে নিশা পঞ্জাৱৰ গুৰুদাসপুৰৰ বাটালাত BJPৰ সভাপতি হৰচিমৰণ সিং হীৰাৱালিয়াৰ ঘৰৰ বাহিৰৰ দেৱালত খালিস্তান সমৰ্থনত লিখা আছিল শ্লোগান। ইয়াৰ পূৰ্বে হৰচিমৰণ সিং হীৰাৱালিয়াই বিগত সময়ত লাভ কৰিছিল মৃত্যুৰ ভাবুকি। পঞ্জাৱত পান্নুৰ বিৰুদ্ধে 20টাতকৈও অধিক অপৰাধমূলক গোচৰ ৰুজু হৈ আছে। ইয়াৰ আগতে খালিস্তানী সন্ত্ৰাসবাদী ৰপতৱন সিং পান্নুৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ডঃ এছ জয়শংকৰকে ধৰি কেইবাজনো নেতাক দি আহিছে বাৰে বাৰে ভাবুকি। 5 দিন পূৰ্বে ৰাষ্ট্ৰীয় অনুসন্ধান সংস্থাই পঞ্জাৱ আৰু ছত্তীশগড়ত খালিস্তানী সন্ত্ৰাসবাদী ৰপতৱন সিং পান্নুৰ জব্দ কৰিছিল সম্পত্তি। অমৃতসৰৰ খানকোট গাঁৱত প্ৰায় 6 একৰ সম্পত্তি জব্দ কৰিছে NIA। আইনগতভাৱে পান্নু এই সম্পত্তিসমূহৰ মালিক নহয়, এই সম্পত্তিখিনি চৰকাৰৰ। মোহালীৰ NIAৰ বিশেষ আদালতে জাৰি কৰা নিৰ্দেশৰ পিছতেই জব্দ কৰে এই সম্পত্তিসমূহ। কিন্তু গুৰুত্বপূৰ্ণ কথা যে এইগৰাকী সন্ত্ৰাসবাদীয়ে এতিয়া বিশ্বকাপ ক্ৰিকেটতো ভাবুকি দিছে। তেওঁৰ ভাবুকিক গুজৰাট আৰক্ষী, সেনাবাহিনী তথা অন্যান্য চোৰাংচোৱা সংস্থাবোৰে কেনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়া হ'ব লক্ষণীয়। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।